ট্ৰেণ্ডি বুলছন ডলাৰ চিষ্টেমত আপোনাক সকলোকে স্বাগতম জনাইছোঁ। দীপাৱলীৰ শুভেচ্ছা জনাই আপোনালোকক আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজিৰ ভিডিঅ'টোত আমি কেইটামান কোম্পানী আপোনালোকক আলোচনা কৰিম, যিকেইটা কোম্পানী আপোনালোকে মুৰত ট্ৰেডিঙৰ সময়ত বাই কৰিব যদি বিচাৰি আছে তেতিয়াহ'লে কৰিব পাৰিব, কিন্তু ফাইনেন্সিয়েল এডভাইজাৰক সুধি ল'ব। আমি আপোনাক ৰিকমেণ্ড নকৰোঁ, কিন্তু কোম্পানীকেইটাই লং টাৰ্ম আপোনালোকক যিসকলে অলৰেডি ইনভেষ্টেড হৈ আছে প্ৰফিট দিছে, গতিকে চাব পাৰে। তাৰ ভিতৰত প্ৰথম কোম্পানীটো হ'ল চোলামণ্ডলম ফাইনেন্স। এতিয়ালৈকে কোম্পানীটোৱে 14,335% ইনভেষ্টৰক আৰ্ণ কৰি দিছে, আৰু এটা ফাইনেন্স ছেক্টৰৰ কোম্পানী বাজাজ ফাইনেন্স যদি আপোনালোকৰ হাতত নাই, আৰু এতিয়া যিহেতু বাজাজ ফাইনেন্স ওপৰত আছে, গতিকে আপোনালোকে চোলামণ্ডলম ফাইনেন্স চাব পাৰে। লং টাৰ্মত এটা প্ৰফিট ভাল দিব বুলি আশা কৰিব পাৰে। মাৰ্কেট কেপ 20,443 crores আৰু ROE 18.08, পি ৰেচিঅ' এতিয়া 14 আৰু ইণ্ডাষ্ট্ৰী পি 17.52, গতিকে ইণ্ডাষ্ট্ৰী পিতকৈ পি ৰেচিঅ' কম আছে, গতিকে ডিছকাউণ্ট প্ৰাইজত আছে। EPSও ভাল 81.60, গতিকে চোলামণ্ডলম ফাইনেন্স আপোনালোকে আপোনাৰ ৱাচ লিষ্টত ৰাখিব পাৰে। নেক্সট যদি আমি চাবলৈ যাওঁ প্ৰফিট ইয়াৰলি, তেতিয়াহ'লে প্ৰত্যেকটা ইয়াৰতে কোম্পানীয়ে প্ৰফিট কৰি আছে, আৰু ঠিক তেনেকৈ ৰেভিনিউ প্ৰত্যেকটা ইয়াৰতে অকণমান হ'লেও বাঢ়ি গৈ আছে, আৰু 2023 ভালেখিনি ৰেভিনিউ জেনেৰেট কৰিছে। নেক্সট কোম্পানী পিডিলাইট ইণ্ডাষ্ট্ৰী, এটা কনচিষ্টেণ্ট কোম্পানী, আমি আগতেও কৈছোঁ, কিন্তু বহুত স্পীডত এই কোম্পানীটোৰ প্ৰফিট আপোনালোকে এক্সপেক্ট নকৰিব। প্ৰফিট মানে আপোনাৰ ৰিটাৰ্ণ। লাহে লাহে কোম্পানীটোৱে আপোনাক প্ৰফিট দি থাকিব, কিন্তু বহুত স্পীডত নিদিয়ে। যদিও এতিয়ালৈকে পিডিলাইটে 22,421% ইনভেষ্টৰক ৰিটাৰ্ণ কৰি দিছে, গতিকে আগলৈও আপোনালোকে চাব পাৰে। এটা লাৰ্জ কেপ কোম্পানী, আপোনালোকে দেখিছে মাৰ্কেট কেপ বহুত বেছি, ROE 20%, পি ৰেচিঅ' অকণমান বেছি আছে, আৰু সেইকাৰণে হয়তো এতিয়া কিছুদিনৰ পৰা ৰখি গৈছে। কিন্তু মুহুৰত ট্ৰেডিঙত যিহেতু আপোনালোকে এটা কনচিষ্টেণ্ট কোম্পানী বিচাৰিব পাৰে, গতিকে পিডিলাইট ইণ্ডাষ্ট্ৰী চাব পাৰে। ইণ্ডাষ্ট্ৰী পি 36, পি ৰেচিঅ' 82, হয়তো একেলগে আপোনালোকে এণ্ট্ৰি নকৰিব, দুই এটা শ্বেয়াৰ এইবোৰ কোম্পানী ল'ব পাৰে। প্ৰফিট আৰু ৰেভিনিউ যদি আমি চাওঁ, তেতিয়াহ'লে ইয়াৰে ৰেভিনিউ বাঢ়ি গৈ আছে, ঠিক তেনেকৈ প্ৰফিটো বাঢ়িছে, গতিকে পিডিলাইট ইণ্ডাষ্ট্ৰী আপোনাৰ ৱাচ লিষ্টত চাব পাৰে। আন এটা কোম্পানী মুহুৰত ট্ৰেডিঙৰ সময়ত আপোনালোকে দুই এটা বাই কৰিব পাৰে। বাজাৰ পেইণ্ট 574 ৰুপিছত ট্ৰেড হৈ আছে। এতিয়ালৈকে ইনভেষ্টৰে 24,625% ৰিটাৰ্ণ পাইছে। এটা হাই গ্ৰ'থ কোম্পানী, 67,407 crore মাৰ্কেট কেপৰ এটা লাৰ্জ কেপ কোম্পানী, ROE 21.33, পি ৰেচিঅ' 65, ইণ্ডাষ্ট্ৰী পি 56, গতিকে অলমষ্ট পি আৰু ইণ্ডাষ্ট্ৰী পি একে লেভেলতে আছে। ৰেভিনিউ ইয়াৰলি বাঢ়ি আছে, ঠিক তেনেকৈ প্ৰফিটো বাঢ়িছে, গতিকে বাজাৰ পেইণ্ট আপোনালোকে ৱাচ লিষ্টত চাব পাৰে। মনত ৰাখিব, আমি ৰিকমেণ্ড কৰা নাই আপোনালোকক কোনো কোম্পানী কিনিবলৈ, জাষ্ট আমি আপোনালোকক ষ্টাডি পাৰপাছৰ কাৰণে ভিডিঅ'টো দিছোঁ, গতিকে আপোনালোকে ফাইনেন্সিয়েল এডভাইজাৰক সুধি ল'ব। ICICI বেংক, যিটো কোম্পানী, যিটো বেংক বহুত দিন ইনভেষ্টৰক প্ৰফিট দি আছে, আৰু অহা দিনতো ICICI বেংকে আপোনালোকক প্ৰফিট দিব পাৰে, গতিকে চাব পাৰে। ICICI বেংক লাৰ্জ কেপ কোম্পানী, মাৰ্কেট কেপ বহুত বেছি, ROE 17.64, পি ৰেচিঅ' 16 আৰু ইণ্ডাষ্ট্ৰী পি 13, আৰু ৰেভিনিউ ইয়াৰলি বাঢ়ি গৈ আছে। 2023 ভাল ৰেভিনিউ হৈছে। ICICI বেংক প্ৰফিট ইয়াৰলি গ্ৰ'থ আপোনালোকে চাই, কনচিষ্টেণ্ট গ্ৰ'থ আছে, গতিকে এটা লাৰ্জ কেপ
বেংকিং ছেক্টৰৰ HDFC আৰু কোটাক মহিন্দ্ৰা, ICICI আৰু এক্সিছৰ ভিতৰত ICICI আপোনালোকে চাব পাৰে। গোটেইকেইটা কোম্পানী আমি এতিয়া কৈছোঁ যদিও কোনো এটা কোম্পানী আমি লেভেল কোৱা নাই, কাৰণ লেভেল এতিয়াও কিনিব পৰা লেভেলত নাই। কিন্তু যিহেতু আপোনালোকে মুহুৰত ট্ৰেডিঙত এটা কোম্পানী কিনিব, এটা বা দুটা কোম্পানী, আৰু সেই কোম্পানীকেইটা হয়তো আপোনালোকে লং টাৰ্ম হোল্ড কৰিব, কাৰণ মানুহে মুহুৰত ট্ৰেডিঙত যিবোৰ কোম্পানী কিনে সেইবোৰ সহজতে বিক্ৰী কৰিব নোখোজে, আৰু এইকেইটা কোম্পানী আপোনালোকে এবাৰ কিনিলে হয়তো বহুত দিনলৈকে বিক্ৰী কৰিব নালাগিব। আৰু সেইকাৰণে আমি এনেকুৱা কোম্পানী আপোনালোকক আলোচনা কৰিছোঁ, আৰু লেভেল আমি কৈ দিয়া নাই, কাৰণ লেভেল কৈ দিলে আপোনালোকে হয়তো কালি মুহুৰত ট্ৰেডিঙৰ সময়ত কিনিব নাপাব পাৰে, কাৰণ মুহুৰত ট্ৰেডিঙৰ সময়ত নৰ্মেলি মাৰ্কেট ওপৰলৈকে যায়। গতিকে এইকেইটা কোম্পানী হয়তো ওপৰলৈকে যাব। গতিকে আপোনালোকে লেভেল নাচাই দুই এটা কোম্পানী যিসকলে এণ্ট্ৰি কৰা নাই কৰিব পাৰে, আৰু যিসকলে অলৰেডি এণ্ট্ৰি কৰিছে তেখেতসকলে স্কিপ কৰিব পাৰে। জাষ্ট ফৰ্মেলিটি বা ফৰ্চুনৰ কাৰণে আপোনালোকে এটা শ্বেয়াৰ ল'ব পাৰিব। ফাইনেন্সিয়েল এডভাইজাৰে যদি আপোনালোকক এডভাইচ কৰে তেতিয়াহ'লে চাই ল'ব এইকেইটাৰ ভিতৰত এটা কোম্পানীকেইটাৰ প্ৰফিট ভাল, কনচিষ্টেণ্ট আৰু লং টাৰ্ম হোল্ড কৰিব পাৰিব। ধন্যবাদ।